মই ৰাজ্যসভাৰ প্ৰাৰ্থী নহয়, এতিয়ালৈকে মই প্ৰাৰ্থিত্ব প্ৰত্যাশীহে, মই এপ্লিকেণ্ট। মই এপ্লিকেণ্ট হিচাপে মই চি এল পি লিডাৰৰ ওচৰত আহিছোঁ, তেখেতৰ পৰা এটা আশীৰ্বাদ বিচাৰি আহিছোঁ, তেখেতৰ সমৰ্থন বিচাৰি আহিছোঁ, আৰু দ্বিতীয়তে আজি হোলীৰ কাৰণে মই তেখেতক মোৰ শুভকামনা দিবলৈ আহিছোঁ। তাতকৈ মই বেলেগ কথা নাই। গতিকে যেতিয়া ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব এপ্লিকেণ্ট হৈছোঁ, যদি হাইকমাণ্ডে যদি মোক ঘোষণা কৰে তেতিয়াহে কথাবিলাক আহিব, তেতিয়াহে মই ক'ব পাৰিম। ডেফিনেটলি মই এপ্লিকেণ্ট যেতিয়া মনোনয়ন পত্ৰ মই সংগ্ৰহ কৰি থৈছোঁ, বাই চান্স যদি কেনেবাকৈ পাই যাওঁ তেতিয়াতো লাগিবই। গতিকে সেইকাৰণে আৰু এনেও মনোনয়ন পত্ৰটো যিকোনো মানুহে কালেক্ট কৰিব পাৰে, তাত একো আপত্তি নাই। মনোনয়ন পত্ৰ যোনে তোনে আনিব পাৰে, খালি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আপোনাক 10 এম এল এৰ সমৰ্থন লাগিব। সেইটো আপোনাৰ হাতত আছে নে নাই? যাৰ হাতত নাই তেওঁ ছাবমিট কৰিব নোৱাৰে। এতিয়া মই আনি থৈছোঁ, আৰু আমাৰ চি এল পি লিডাৰে দলীয়ভাৱেও আনিছে, দলীয়ভাৱে যিহেতু এতিয়া দলৰ কাম কাৰণে দলীয়ভাৱেও আনিছে, ময়ো আনি থৈছোঁ। কিন্তু তাৰ অৰ্থ এইটো নহয় যে মই প্ৰাৰ্থী হৈয়ে গ'লোঁ। যেতিয়ালৈকে হাইকমাণ্ডে ডিক্লেয়াৰ নকৰে তেতিয়ালৈকে মই এই বিষয়ে একো নকওঁ। মই ৰাজ্যসভাৰ প্ৰাৰ্থী নহয় এতিয়ালৈকে, মই প্ৰাৰ্থিত্ব প্ৰত্যাশীহে, মই এপ্লিকেণ্ট। মই এপ্লিকেণ্ট হিচাপে মই চি এল পি লিডাৰৰ ওচৰত আহিছোঁ, তেখেতৰ পৰা এটা আশীৰ্বাদ বিচাৰি আহিছোঁ, তেখেতৰ সমৰ্থন বিচাৰি আহিছোঁ, আৰু দ্বিতীয়তে আজি হোলীৰ কাৰণে মই তেখেতক মোৰ শুভকামনা দিবলৈ আহিছোঁ। তাতকৈ মই বেলেগ কথা নাই। গতিকে যেতিয়া ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব এপ্লিকেণ্ট হৈছোঁ, যদি হাইকমাণ্ডে যদি মোক ঘোষণা কৰে তেতিয়াহে কথাবিলাক আহিব, তেতিয়াহে মই ক'ব পাৰিম। ডেফিনেটলি মই এপ্লিকেণ্ট যেতিয়া মনোনয়ন পত্ৰ মই সংগ্ৰহ কৰি থৈছোঁ, বাই চান্স যদি কেনেবাকৈ পাই যাওঁ তেতিয়াতো লাগিবই। গতিকে সেইকাৰণে আৰু এনেও মনোনয়ন পত্ৰটো যিকোনো মানুহে কালেক্ট কৰিব পাৰে, তাত একো আপত্তি নাই। মনোনয়ন পত্ৰ যোনে তোনে আনিব পাৰে, খালি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আপোনাক 10 এম এল এৰ সমৰ্থন লাগিব। সেইটো আপোনাৰ হাতত আছে নে নাই? যাৰ হাতত নাই তেওঁ ছাবমিট কৰিব নোৱাৰে। এতিয়া মই আনি থৈছোঁ, আৰু আমাৰ চি এল পি লিডাৰে দলীয়ভাৱেও আনিছে, দলীয়ভাৱে যিহেতু এতিয়া দলৰ কাম কাৰণে দলীয়ভাৱেও আনিছে, ময়ো আনি থৈছোঁ। কিন্তু তাৰ অৰ্থ এইটো নহয় যে মই প্ৰাৰ্থী হৈয়ে গ'লোঁ। যেতিয়ালৈকে হাইকমাণ্ডে ডিক্লেয়াৰ নকৰে তেতিয়ালৈকে মই এই বিষয়ে একো নকওঁ। মই ৰাজ্যসভাৰ প্ৰাৰ্থী নহয় এতিয়ালৈকে, মই প্ৰাৰ্থিত্ব প্ৰত্যাশীহে, মই এপ্লিকেণ্ট। মই এপ্লিকেণ্ট হিচাপে মই চি এল পি লিডাৰৰ ওচৰত আহিছোঁ, তেখেতৰ পৰা এটা আশীৰ্বাদ বিচাৰি আহিছোঁ, তেখেতৰ সমৰ্থন বিচাৰি আহিছোঁ, আৰু দ্বিতীয়তে আজি হোলীৰ কাৰণে মই তেখেতক মোৰ শুভকামনা দিবলৈ আহিছোঁ। তাতকৈ মই বেলেগ কথা নাই। গতিকে যেতিয়া ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব এপ্লিকেণ্ট হৈছোঁ, যদি হাইকমাণ্ডে যদি মোক ঘোষণা কৰে তেতিয়াহে কথাবিলাক আহিব, তেতিয়াহে মই ক'ব পাৰিম। ডেফিনেটলি মই এপ্লিকেণ্ট যেতিয়া মনোনয়ন পত্ৰ মই সংগ্ৰহ কৰি থৈছোঁ, বাই চান্স যদি কেনেবাকৈ পাই যাওঁ তেতিয়াতো লাগিবই। গতিকে সেইকাৰণে আৰু এনেও মনোনয়ন পত্ৰটো যিকোনো মানুহে কালেক্ট কৰিব পাৰে, তাত একো আপত্তি নাই। মনোনয়ন পত্ৰ যোনে তোনে আনিব পাৰে, খালি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আপোনাক 10 এম এল এৰ সমৰ্থন লাগিব। সেইটো আপোনাৰ হাতত আছে নে নাই? যাৰ হাতত নাই তেওঁ ছাবমিট কৰিব নোৱাৰে। এতিয়া মই আনি থৈছোঁ, আৰু আমাৰ চি এল পি লিডাৰে দলীয়ভাৱেও আনিছে, দলীয়ভাৱে যিহেতু এতিয়া দলৰ কাম কাৰণে দলীয়ভাৱেও আনিছে, ময়ো আনি থৈছোঁ। কিন্তু তাৰ অৰ্থ এইটো নহয় যে মই প্ৰাৰ্থী হৈয়ে গ'লোঁ। যেতিয়ালৈকে হাইকমাণ্ডে ডিক্লেয়াৰ নকৰে তেতিয়ালৈকে মই এই বিষয়ে একো নকওঁ।